সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। হয়, জন্মনিৰ হত্যাকাৰী লীনা দলে এতিয়া সকলো পোহৰলৈ আহিছে। যিহেতুকে লীনা দলেৰ নাম জন্মনিৰ মৃত্যুৰে পৰা সাঙৰ খাই আছিলে আৰু জন্মনিৰ মাতৃ বাৰে বাৰে কৈ আছে যে জন্মনিৰ মৃত্যুৰ আগদিনাখন 3:30 to 6:30 লীনা দলে জেৰা চলাই আছিলে। লীনা দলে কিবা কৈছে, বহু টাইম লীনা দলৰ ৰুমত আছিলে আৰু ৰাতি 8 বজাতো লীনা দলৰ বাংলাৰত যোৱা বুলি মাকে কৈ আছে যে আভাৰ লগত। চ' লীনা দলে গ্ৰেপ্তাৰ বা লীনা দলে জেৰা চলা কথা বাৰে বাৰে কৈ আছে আৰু লীনা দলৰ নামত জন্মনিৰ মৃত্যুৰ পিছদিনাখনে লীনা দলৰ নামত এখন এজাহাৰ দি থৈ আহিছিলে জখলাবন্ধা আৰক্ষী থানাত। এজাহাৰখন দি থৈ আহিছিল আৰু তাতে নাম আছিলে ৰাজা ইৰ্ছাদ আভাজ্যোতি ৰাভা লীনা দলে। তাৰপিছতে মাকে কৈয়ে আছে যে লীনা দলে কিয় জেৰা চলোৱা নাই, যিহেতুকে CID দিলে কেছটো, CID দিওঁতে দেখিলে যে লীনা দলে জেৰা চলোৱা হোৱা নাই। লীনা দলে কিয় জেৰা চলোৱা নাই, লীনা দলে ভগৱান নেকি, বাৰে বাৰে মাকে সেইটো কথাকে কৈ আছে। আৰু CBI লীনা দলেক জেৰা কৰোৱা নাছিল, আভাহতক জেৰা কৰে, ইজনৰ পিছত সিজনক জেৰা চলাই আছে, কিন্তু লীনা দলেক জেৰা চলোৱা হোৱা নাই। আৰু লীনা দলে জন্মনিৰ মৃত্যুৰ পিছদিনাখনে হাইলাকান্দিলৈ বদলি কৰাইছিল। এতিয়া এটা কথা কওঁ, যিহেতুকে সেই এজাহাৰখন এতিয়া চালে, এতিয়া সংবাদ মাধ্যমতো আহি পৰিছে যে লীনা দলে তাত নামে নাই। জন্মনিৰ মাত্ৰে যিখন এজাহাৰ দিছিলে সেই এজাহাৰ মৰ্মে ইমান টাইম জন্মনিৰ মাত্ৰে দিয়া এজাহাৰ মৰ্মে লীনা দলেহঁত এৰেষ্ট হ'ব লাগিছিল, কিন্তু এতিয়ালৈকে এৰেষ্ট হোৱা নাই। কাৰণ সেই এজাহাৰখনত এতিয়া চালে যে লীনা দলেহঁত নামে নাই। আৰু সেই সময়ত আছিল জখলাবনাৰ OC পৱন কলিতা, আৰু পৱন কলিতাই লীনা দলেহঁতৰ নামটো নাইকিয়া কৰি থৈছে, গুচাই দিছে এজাহাৰখনৰ পৰা। এতিয়া পৱন কলিতাক যিটোকে CBI জেৰা চলাইছে, কিয় এই কামটো কৰিলে জখলাবন্ধাৰ OC পৱন কলিতাই? পৱন কলিতা এজন বহুত ছিনিয়ৰ ভাৰপ্ৰাপ্ত বিষয়া, আৰু তেখেতে এই কামটো কৰিব নালাগিছিল, বিৰাট ডাঙৰ ভুল কাম। এতিয়া সংবাদ মাধ্যমত পোৱা মতে অসমৰ ভিতৰত এইটো যেন প্ৰথম কাম হৈছে বোলে এনেকুৱা এজাহাৰ পৰা নাম গুচোৱা কামটো। এতিয়া পৱন কলিতাই CBIৰ জেৰাত কৈছে যে লীনা দলৰ আদেশত এই কামটো কৰিছে। লীনা দলে বাৰু এই আদেশটো কিয় দিলে? ইয়াতে আমাৰ ৰাইজৰ মনত এটা প্ৰশ্ন আহে যে লীনা দলে এই জন্মনিৰ মৃত্যুৰ লগত পোনপটীয়াভাৱে জড়িত আছিল, আচলতে লীনা দলেয়ে জন্মনিক হত্যা কৰিছিল। আমি স্পষ্টবাদী, এতিয়া স্পষ্টভাৱে ক'ব পৰা হৈছোঁ, আজি আমি পোনপটীয়াকৈ ক'ব লৈছোঁ। কাৰণ যিটোকে লীনা দলে বাৰে বাৰে কামবিলাক কৰি আছে যে এজাহাৰৰ নামটো নাই, লীনা দলে গুচালে, আৰু লীনা দলে পিছদিনাখন কিয় হাইলাকান্দিলৈ বদলি দিলে, আৰু এতিয়া সংবাদ মাধ্যমত ওলাই আছে যে লীনা দলে কাৰ আশীৰ্বাদত জীয়াই আছে, এইটো জানিব লগা কথা। কাৰ আশীৰ্বাদ হ'ব, হয়নে? আমাৰ মামা আছে নহয় CM ছাৰ, CM ছাৰৰ আশীৰ্বাদতে হ'ব, যিহেতুকে আমি শুনিব পোৱা মতে বা নিউজতো ওলাইছে এখন ভাইৰেল ফটো, CM ছাৰৰ ভায়েক সুশান্ত শৰ্মা তেখেতৰ লগত বোলে ঘনিষ্ঠতা আছে। গতিকে জানিব পৰা মতে আমাৰ CM ছাৰৰ ভাই বোৱাৰী হয় লীনা দলে। গতিকে ভাই বোৱাৰী যদি আৰু জেলত যায় বা গ্ৰেপ্তাৰ হয়, দেখিবলৈ বেয়া লাগে নহয়, CM ছাৰৰ মানে ঘৰৰ ঘনিষ্ঠতা মানুহে মানে অলপ হেৰি হ'লে বেয়া লাগে আৰু ন, সেইকাৰণে CM ছাৰৰ আশীৰ্বাদতে চাগে তাই জীয়াই আছে। এটা কথা আমাৰ মানে আমি এটা কথা জানো, চৰকাৰী বিষয়া সদায় চৰকাৰৰ কথাৰে উঠা বহা কৰে। এতিয়া লীনা দলে উঠা বহা কৰিছে আমাৰ CM ছাৰৰ চৰকাৰৰ আশীৰ্বাদতে, লীনা দলে হওক যোনে নহওক চৰকাৰী বিষয়াসকল সদায় চৰকাৰৰ কথাত উঠা বহা কৰে। গতিকে এই যে জন্মনি হত্যা কৰা হ'ল, জন্মনিক এতিয়া এটা কথা স্পষ্ট হৈ পৰিছিল যে আৰক্ষী বিষয়াসকলে জন্মনিক হত্যা কৰিলে, যিহেতুকে আৰক্ষীৰ প্ৰতিবেদনৰ পৰাও লীনা দলে নামটো আঁতৰোৱা হৈছে। এইটো এটা ডাঙৰ কথা, আৰক্ষীৰ প্ৰতিবেদনখনৰ পৰা লীনা দলে নামটো কিয় নাইকিয়া কৰিলে? মানে চাৰিওফালে মানে তাইৰ নামটো মুচি কাচি থৈছে যাতে তাইক ধৰা নপৰে, তাই কি আচলতে কাৰ আশীৰ্বাদত আছে, এইটো দেখা দেখি কথা। গতিকে এটা কথা কওঁ লীনা দলে বাইদেউ, CM ছাৰ বা আমাৰ হিমান্ত মামা, আমি যাক মামা বুলি কওঁ, সেই মামা সিংহাসনত সদায় বহি নাথাকে। আজি বাৰু আপুনি মামা সিংহাসন বহাৰ কাৰণে দপদপাই আছে দিয়ক লীনা বাইদেউ, কিন্তু এদিন যদি মামা সেই আসনৰ পৰা পিছল খাই পৰে, যদি বেলেগ এজনে সেই আসনখনত বহে, আমি তেতিয়াও যুঁজি যাম, 10 বছৰ পিছত ন্যায় পাবই লাগিব, আমি জন্মনিৰ হৈ মাত মাতি যাম। যদি এইবাৰ বাই চান্স ন্যায় নাপায়, CBIও যে কিবা এটা কৰিব সেইটোও আস্থা এতিয়া নাইকিয়া হৈ গৈছে CBIৰ পৰা। কাৰণ এইকেইদিন CBI কি কৰিছে আমি একো খা খবৰে পোৱা নাই। CBI সেইকেইদিন লখিমপুৰত গ'ল, জেৰা চলালে, ইয়াতো জেৰা চলালে, কিন্তু এতিয়া CBIৰো একো খা খবৰ পোৱা হোৱা নাই। আৰু হয়তো কেইদিন পিছত CBI এটা ৰিপৰ্ট দিব যে জন্মনিৰ এক্সিডেণ্ট হয় মানে দুৰ্ঘটনা হ'লে, সেই বুলি কৈ চাগে তেওঁলোকে গুচি যাব। CBIটো বুজিবলৈ বাকী নাই, কাৰণ এইটো কেছত অসম আৰক্ষী জড়িত বুলি অলৰেডি তেওঁলোকে গম পায়ে গ'ল।
যিটো সেই সমস্যা, কাৰণ চি বি আই কেছ দিলে সাধাৰণতে সাধাৰণ মানুহৰ কাৰণে জেৰা চলায়, কিন্তু চি বি আই এইবাৰ জেৰা চলাইছে আৰক্ষী বিষয়ৰ ওপৰত। গতিকে আৰক্ষী বিষয়ে যে ইয়াত জড়িত আছে চি বি আই সম্পূৰ্ণভাৱে বুজি পাইছে, এটা সময়ত চি বি আই গুচি যাব টাটা বাই বাই দি পিনে। গতিকে চি এম ছাৰৰ সেই আসনখন বা কোনে লয় নাজানো নেক্সট ইলেকশ্যনৰ পিছত, গতিকে যদি বেলেগে লয় তেনেহ'লে তেতিয়াও আমি এই কেছত যুঁজিমে। গতিকে লীনা বাইদেউ আপুনি নাভাবিব যে সদায় আপুনি হাৰি যাব, এদিন নহয় এদিন আপুনি ফচিবই লাগিব, জন্মনি ন্যায় পাবই লাগিব। আৰু আমি এটা কথা জানো যে অসমত কিছুমান চাকৰিয়াল ব্যক্তি যদি ঢুকায় এক্সিডেণ্ট হওক বা দুৰ্ঘটনা বা বেমাৰত হওক, যেনেকৈ নহওক মৃত্যু হ'লে চৰকাৰী বিষয়াৰ, হয়তো তেওঁলোকৰ ঘৰত গৈ হিমন্ত বিশ্ব শৰ্মাই সান্ত্বনা দিয়ে আমাৰ চি এম ছাৰে। আৰু যদি তেওঁৰ ৱাইফ যদি শিক্ষিত হয় তেনেহ'লে ৱাইফকে চাকৰি এটা দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে বা চাকৰি এটা দিয়ে। আৰু যদি ৱাইফ শিক্ষিত নহয় তেনেহ'লে হয়তো টকা পইচাৰে লোক সহায় কৰে। কিন্তু সেই কথাটো মই জন্মনিৰ ক্ষেত্ৰত দেখা নাপালোঁ, কিন্তু জন্মনি এগৰাকী চৰকাৰী বিষয়া এজনী, কিন্তু জন্মনি ঘৰত গৈ এবাৰো সান্ত্বনা নিদিলে। ইয়াতে কিবা অলপ গন্ধ ওলাইনে যে চৰকাৰী মানুহ চৰকাৰী বিষয়াসকল কিবা কাৰণত জড়িত জন্মনিৰ হত্যাৰ লগত? ইয়াতেই প্ৰমাণ, আৰু এক্সট্ৰাকৈ কি প্ৰমাণ লাগে? আৰু সেইকাৰণে যিহেতুকে চৰকাৰী বিষয়াসকল জন্মনিৰ হত্যাৰ লগত জড়িত আছে, সেইকাৰণে আজিলৈকে হত্যাকাৰী বিচাৰি ওলাব পৰা নাই, কাৰণ তেওঁলোক নিজে, সেইকাৰণে মই কওঁ পুলিচ জাতিটো ডকাইত আৰু তেওঁলোকক চুৰ ধৰিবলৈ দিয়ে, তেওঁলোকে নিজেই চুৰ। যিহেতুকে নকলখন নকল ব্যৱসায়ৰ লগত তেওঁলোক জড়িত, সেই নকলখন নকল ব্যৱসায়ৰ পৰা তেওঁলোকে সম্পত্তি পাহাৰ কৰিলে, আৰু তেওঁলোকক কি বিশ্বাস কৰিব? মোৰ এতিয়া পুলিচৰ ওপৰত ঘৃণা জন্মিছে এই জন্মনি কেছটোৰ কাৰণে। গতিকে মই আৰু কেতিয়াও পুলিচক বিশ্বাস নকৰোঁ। ঘৰত যিমানে যি সমস্যা নহওক, ওচৰ চুবুৰীয়া যিমানে নহওক, আমি পুলিচৰ ওচৰলৈকে কেতিয়াও নাযাওঁ। পুলিচ হ'ল খকুৱা পুলিচ, পকেটত ধন ভৰালে তেওঁলোকে কাম কৰিব, পকেটত ধন নিদিলে কাম নকৰে। হিমন্ত বিশ্ব শৰ্মা ছাৰে শপত গ্ৰহণ কৰি কৈছিল যে অসমখন একদম নিকা কৰিম, স্বচ্ছ ভাৰত স্বচ্ছ অসম, একেবাৰে স্মাৰ্ট চিটি বনাম বুলি কৈছিল গুৱাহাটীখন, একো নাই। গোটেই অসমখন মানে ৱৰ্ল্ডৰ ভিতৰত, ভাৰতৰ ভিতৰত নেকি এক নম্বৰ নে কি কৰিম বুলি কৈছিল, ইমানেই তেওঁ মানে কাম কৰিম বুলি কৈছিল, কিন্তু কি কাম কৰিলে? একো কাম কৰিব পৰা নাই। আজি জন্মনি ক্ষেত্ৰতে জল জল পট পট। গতিকে চৰকাৰী বিষয়া যে ইয়াতে জড়িত 100%, আৰু অসমৰ ৰাইজে বুজিবলৈ বাকী নাই, সকলোৱে বুজিলে, যিহেতুকে এতিয়ালৈকে চি এ আই ডি বা চি বি আই তদন্ত কৰি ওলাব পৰা নাই। গতিকে ইমান অন্যায় কৰিব নালাগে। অসমীয়াত এষাৰ কথা আছে, এদিন যদি বামুণৰ এদিন শুদ্ধৰ। আজি ধৰক জন্মনি ক্ষেত্ৰত তেনেকুৱা কৰিছে, কালি বা কাৰ কি হয়? কালি মোক এজনে কমেণ্টত দিছিল যে হেৰি জন্মনিক আৰক্ষীয়ে হত্যা কৰিলে। গতিকে চি এম জি আপোনাকো দেহৰক্ষী হত্যা কৰোঁতে বেছি সময় নালাগে, কাৰণ মানুহে মানুহক হত্যা কৰে, সতীৰ্থই সদায় হত্যা কৰে। গতিকে কথাটো মন কৰিব চি এম ছাৰ, আপুনিও ইমান দপদপাই আছে, কাৰ কি হয় কেতিয়া কোনেও ক'ব নোৱাৰে। গতিকে জন্মনিক ন্যায় দিয়ক সোনকালে। আপোনাক হাত জোৰ কৰি কওঁ, আপোনাক অনুৰোধ কৰিছোঁ, জন্মনিক সোনকালে ন্যায় দিয়ক। আপোনাৰ হাতত সমস্ত, আপুনি যি ইচ্ছাহে কৰিব পাৰে, গতিকে আপুনি ন্যায় দিব লাগে। ন্যায় দিয়ে চি বি আই চি আই ডি থৈ দিয়ক, আপুনি নিজেই সান্ত্বনা দিয়ক। আপুনি নিজে কোন এজন দুজন আৰক্ষী বিষয়ে জড়িত হৈছে, সেই এজন দুজনক আপুনি গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়ক, তাৰপিছত আপুনি জন্ম ন্যায় দিয়ক, আমি সেইটো বিচাৰোঁ। আপুনি আৰামত সিংহাসনত বহি থাকক। তেনেহ'লে আৰু বৰ বিশেষ কথা নকওঁ, শেষত এটা কথাই কওঁ, যাতে জন্মনি সোনকালে ন্যায় পায়, তাৰে কামনাৰে মই মোৰ ভিডিঅ'টো সামৰিছোঁ। আজিলৈ বাবাই।